এইটো ত্ৰিভুজৰ এই কোণটোৰ মাপ হৈছে এক্স আৰু এই এক্সৰ মাপটো কি হ'ব উলিয়াব লাগে আমাক দিয়া আছে এই বহিঃকোণটোৰ মাপ 125 ডিগ্ৰী আৰু এই বহিঃকোণটোৰ মাপ দিয়া আছে 125 ডিগ্ৰী গতিকে আমি এই দুটাৰ সহায়ত আমি এই এক্সটো উলিয়াম আমি জানো যে ত্ৰিভুজৰ তিনিওটা কোণৰ যোগফল 180 ডিগ্ৰী এইটো এটা দুটা আৰু তিনিটা এই তিনিটা কোণৰ আমি যেতিয়া যোগ কৰিম তেতিয়া আমি 180 ডিগ্ৰী পাম এইটো ওৱান এইটো এংগল 1 দিছোঁ আৰু এইটো দিছোঁ এংগল 2 এইটো 1 নম্বৰ কোণ এইটো 2 নম্বৰ কোণ এতিয়া এই আমি যে দেখা পাইছোঁ এই এডাল ৰেখা হয় এডাল সৰল ৰেখা আৰু এই সৰল ৰেখাডালত আমি আমি কিমান পাওঁ 180 ডিগ্ৰী থাকে এই গোটেইটো মানে মই যদি এটা বেলেগ অকলশৰীয়াকৈ ৰেখা এডাল আঁকি দেখুৱাওঁ এই ইয়াত থাকে 180 ডিগ্ৰী আৰু তলৰ ফালেও থাকে 180 ডিগ্ৰী আৰু এনেকৈ এপাক ঘূৰি দিলে থাকে 360 ডিগ্ৰী গতিকে এইডাল এডাল আমি সৰল ৰেখা দেখিছোঁ আৰু ইয়াতে দুটা কোণ ভাগ হৈছে এই ৰেখাডালে ভাগ কৰিছে ওপৰটো হৈছে 125 ডিগ্ৰী আৰু তলৰটো হৈছে আমি নাম দিছোঁ 1 বুলি আমি গম নাপাওঁ গতিকে আমি এইটো আমি কেনেকৈ গম পাম 180 ডিগ্ৰীৰ পৰা 125টো আমি বিয়োগ কৰিলে আমি সেইটো পাই যাম আৰু ঠিক তেনেকৈ এইডাল এডাল হৈছে সৰল ৰেখা হয় ইয়াত এই ৰেখাডালে এই কোণটোক দুভাগ কৰিছে গতিকে এই দুটা যোগফলো আমি কিমান পাম 180 ডিগ্ৰী 180 ডিগ্ৰী পাম কাৰণ এডাল সৰল ৰেখাত কিমান থাকে 180 ডিগ্ৰী থাকে গতিকে আমি আৰম্ভ কৰোঁ মেজাৰমেণ্ট 1 প্লাছ 125 ডিগ্ৰী সমান 180 ডিগ্ৰী কাৰণটো লিখিম সৰল কোণ ইমপ্লাইজ মেজাৰমেণ্ট অফ 1 = 180 ডিগ্ৰী মাইনাছ 125 ডিগ্ৰী সমান 55 ডিগ্ৰী গতিকে আমি এই কোণৰ মাপটো পালোঁ আমি ভিতৰৰ কোণটোৰ মাপ পালোঁ 55 ডিগ্ৰী তেনেকৈ এইটো একেই হ'ব সংখ্যাকেইটা একেদৰে 2 + 125 ডিগ্ৰী = 180 ডিগ্ৰী 180 ডিগ্ৰী - 125 ডিগ্ৰী 55 ডিগ্ৰী পাই গ'লোঁ আমি গতিকে এইটো 55 ডিগ্ৰী পালোঁ এতেকে ত্ৰিভুজৰ এটা উপপাদ্য আছে যে ধৰ্ম আছে যে এটা বহিঃকোণৰ মাপ ইয়াৰ দূৰৱৰ্তী অন্তঃকোণ দুটাৰ যোগফলৰ সমান এইটো এটা হৈছে এইটো ত্ৰিভুজৰ বহিঃকোণ হৈছে এইটো বাহিৰৰ কোণ বহিঃকোণ মানে আৰু এইটো বহিঃকোণ আৰু এইটো বহিঃকোণ গতিকে এইটো বহিঃকোণৰ ইয়াৰ অন্তঃকোণ হৈছে এইটো গতিকে এইটো আমি ল'ব নালাগে এই বহিঃকোণটোৰ মাপ উলিয়াবলৈ হ'লে ইয়াত ইয়াৰ দূৰত থকা অন্তৰ্বৰ্তী ইয়াৰ দূৰত আছে এইটো অন্তৰ্বৰ্তী কোণ আৰু ইয়াৰো দূৰত আছে এইটো দূৰৱৰ্তী অন্তঃকোণ গতিকে এই দুটা দূৰৰ কোণ দুটা যোগ কৰিলে আমি যিমান পাম এই এক্সটো সিমান ডিগ্ৰী হ'ব গতিকে 1 ডিগ্ৰী আমি পাম 1 + 2 55 ডিগ্ৰী + 55 ডিগ্ৰী সমান 110 ডিগ্ৰী গতিকে এইটো আমি কিমান পালোঁ
দশ ডিগ্রি।